দুখন তাপা বহি আছো, গোলাপীয়া ভাত দিবলৈ খুৱাই কিবালৈকে খবৰ নাই, উঠনি পৰা বহি আছো বহি আছো, পেটে কলমলাই গৈছেগা, ভাত কেইটা পেলাই দিওঁচোন খবৰ নাই, যি দেখিছো লঘোণে মাৰিব ইচ্ছাবে, এতিয়া পেটে কলমলাই গৈছে, খাবলে এইকেইদিন ভাল চাহ খাবলেও পোৱা নাই, অকল বনশাক বনশাক, সেইদিনা পদুম পুখুৰীত মাছ বিচাৰি গ'লো আৰু মাছো নাই, মাছৰ নামতহে, অকল যি কান্দুলি মাছ এজনী পালোঁ আৰু সেইজনী, যিজনী জুইত দিলোঁহে সেইজনীও পুৰি গ'ল, খাবলৈ নাপালোঁ, শাকৰ খেতিডৰা আছিলে যিডৰা সেইডৰা গৰুৱে তহিলং দিলে, জেউৰা চেউৰা নাই, গোটেইবোৰ ভাঙি মেলি একদম অৱস্থা নাই আৰু, শাকৰ খেতি নামতহে হ'ল, খাবলৈ নাপালোঁৱেই, গোটেই পালেং ধনিয়া লাইশাক বন্ধাকবি গোটেইখিনি আৰু একদম তহিলং দিলা, ফুলকবি এটা আছিলে কালিহে আনিলোঁ, সেইটোৱে যি খালোঁ আৰু কালি আৰু, বেলেগকৈ খাবই নাপালোঁ, লাগলাবি এই চব মহামূৰ্খ চবে মাতিলেও নুশুনে নহয়, ৰাম চিঞৰখন পানী আছে যে ঘৰত আছো লাহে লাহে মাতিলেও হয়, কেনেকৈ মাতি আছে, আজি লঘোণে মাৰিম বুলি ভাবিছ নেকি, ভাত শাক যে একদম বিয়া একদম নামিছানে নাই, বোলে ভাতকেইটা দিওঁচোন এ খবৰ নাই, এনেকুৱা ভোক লাগিছে, ভাত বাগে যা, ভাত খাবলৈ ভাত বনোৱাই নাই, মই বনাবলৈ একোৱেই নাই, কি বনাবলৈ একোৱেই নাই, কালি কেলে ফুলকবি এপাহ অনা নাছিলোঁ জানো, সেইপাহকে বনাগে আকৌ, কালি এফালহে বনালি, আৰু ঈশ্বৰ ফুলকবি নামকে কি বুলি কয় এসপ্তাহলৈকে ল'ব আৰু, এপাহ ফুলকবি তাকো সৰু, সেইপাহ কিবা হ'বগৈ নেকি, কালিয়ে নুজিলে কথা পাতি কয় আৰু, ৰাহু গিলা তই মচ মচকৈ খাবি, হেৰি শাক থাকিব নেকি, বস্তু এটা আনিলে একদম নথয় আৰু, বিস্কুট এপতি আনিলে গোটেই পতি এদিনতে সেই একদম চেচ মাৰিব, গোটেইখিনি মচ মচকৈ খাবি একদম হেৰি ক'ত থাকিব বস্তু, তেনেকৈ যে কথা নক'ব আকৌ, মোতকৈ আপুনিহে বেছি খায়, মিছা মিছা বদনামখন দিন থাকিব ৰাইজৰ আগত, কৈ দিছোঁ, এতিয়া ভাত কি হ'ব, লঘোণে মাৰিবি নেকি, কিবা এটা বনাইগৈ আকৌ ঘৰতে বনশাক চনাক বিচাৰকৈ, বাৰী পিছপিনে আছে হ'বা বনশাক, কিবা কিবি বিচাৰি মেলি যা, আনকে যা, একো বস্তুটো নাই বাৰীত, বনশাকৰ নামে নামত একোৱেই নাই বাৰীত, নিজে বিচাৰকৈ পালে পাব নাপালে নাই, মই কিবা কিবি বনাই খাই থ'ম, নিজলৈ একেবাৰে ভাবি মেলি থৈ দিছ, মই কি খাম নাথাকিলে, নিজে বিচাৰি যাওঁ পালে পাবা নাপালে নাই আৰু, বিচাৰি যাওঁ পালে অলপ সৰহকৈ লৈ আনিব, নিজে একেবাৰে মচ মচকৈ খাই লোকক ক'বলৈ আহিছে, যাওঁ বনশাক পালে ভাত বনাবা নহ'লে নবনাওঁ, নিমখ ভাত খাব লাগিব, বাৰীত গোটেই বনশাকে ভৰ্তি হৈ আছে, এইজনে বোলে বনশাকে নাই, মহামূৰ্খ সদস্য, বুটলি মেলি সৰহকৈ এমুঠিমান লৈ যাওঁ খাওঁগৈ আৰু, একদম পেটে কলমলাই আছে, এইসোপা বুটলি মেলি এসপ্তাহমান খাব পৰা হ'ব, সদায় বুটলিবহে লাগিব পায়, কোনজনে জানো পায় কৰি থৈছে জানো পায়, আমাৰ হেৰি আমাৰ ল'ৰাটো কাম হ'ব, ধেত ধেত ইয়াতে হাত দি পালোঁ, শাকনি বেখনৰ পৰা কৰি থৈ দিবলৈ কি দৰকাৰ পাওঁ, কা একদম কোনজনে কাম জানো পায় এইটো, এসোপা মানে একদম কৰি থৈছে, ধেত থৈ শাক খোৱাতকৈ নোখোৱা ভাল আৰু, শাকখন কি বুলি কয় হাতখন চাবোনে মাটি মাটিত ধুমগৈ এতিয়া, ধু কথা কোনজনে জানো পায় একদম কৰি থৈছে, গুৱতে হাত দি পালোঁ, আমাৰ টেংকলি ভাগৰ কাম হ'ব, মাকে চাগে ৰাতি চাগে একদম কৰাই আনিলেহে ওলাওঁতে চাগে, ইমান যে একদম চিঞৰখন মাৰি আছে, কিয় নুঠুই ঠাই মাৰি আছে, বাৰীত আৰু শাক বুটলিবলৈ আহিলেও মানে হালাখন নুগুচা, কিবা হ'ল নে কিনো, তই যে মোক কথাই নকবি গোলাপী, তই মোক কথাই নকবি, পিছপিনে চা কি হ'ল, কোনজনে হাগি থৈছে বা, তই হবি হেৰি নহ'লে তোৰ পুতেৰে, চা পিছপিনে ভালে ভালে, কোনে কৰিলে মোক ভালে ভালে ক, মানে হেৰি ময়ে কৰা নাই, টেংকুলে কৰিলে, কালি তাৰ বোলে ৰাতি ওলালে বোলে চিকটা মাৰি ধৰিলে, মই সেই তাকে চোতালতে কৰাই দিলোঁ হে, লেটিনৰ বাটটো যিহে দিখন পেলাবলৈ থাকিয়ে গ'ল, চব বুৰবক চব চব মাথাত মাল চাল নাই, কিহে দৰকাৰ পাইছিলে কৰাবলৈ, কৰালি যদি পেলাই দিব নোৱাৰ জানো, এতিয়া মই শাক বুটলিবলৈ আহি একদম দিলোঁহে চুই পিনি, এই চব পেলাগে যায় এতিয়াই, আকৌ নহ'লে কোনোবাই চুইহে পাব, হেৰি হ'ব হ'ব মই পেলামগৈ বাৰু, আপুনি যাওকচোন হেৰি শাকখিনি থাকগৈ, নাখাওঁ মই এয়া শাক,
দোকান আমার হাত খাবলা লাগলে লঘুনা থাকুন তথাপি খাবলা নাই তাম মানে সব আমি হেই হবা হবা তাক হেই মা কিবা কইম বা বুই বাক সাপে সাপ উপায় নাই মানে সব বাক থাকে আ দুবাই দুবাই আজি হে বিহুলা বুলিয়া বড়া চাল অলপ লৈ আনলো দোকানৰ পৰা পইচা পাতি বেছি নাই জেপত যি কেইটকা আছিলে থাকোঁতে লৈ আনিলোঁ নহ'লে আকৌ কেতিয়া কোনপিনৰ পৰা যাবগৈ একো ধৰিবই নাই নহয় থাকোঁতে বোলো বিহুলৈ পিঠা বনাবলৈ বৰা চাউল লৈ আনিলোঁ ঘৰ চাউলটো নাই তই দুবাই আমাৰ সেই ঘৰৰ গৰুকেইজনে গাখীৰ দিয়ে নহয় মাঘৰ বিহুলৈ বুলি হেৰি কৰিম আৰু এই কি বুলি কয় গাখীৰ সেয়া দৈকে থ'ব লাগিব গোটেই মানুহবোৰে প্ৰত্যেক বছৰে অৰ্ডাৰ দিয়ে নহয় বোলে আপোনালোকৰ দৈ ফুৰিবলে বৰ ভাল আৰু মহৰ দৈ নিচিনা বোলে মই সেইকাৰণে হেৰি থ'ব লাগিব এবাৰ পইচা পাতি কেইটামান আহিব চবেই অৰ্ডাৰ দিব আৰু কেইটেকেলিমান থ'ব লাগিব পাই টেকেলিতে ভৰাই ভৰাই থৈ দিব লাগিব আজিৰ পৰা ষ্টাৰ্ট দিয়ে দিম আও মানুহ দুনো নাই নে কিনো ঘৰখনত মৎস্য দিয়া চৌথনি পৰা এজনী ওলাই আহিবলৈ একদম হেৰি নাই যে ল'ৰাটোতো নাথাকে বাৰু দুবইনো ক'ত গ'ল ঘৰটো আউদং কৰি পিনে একদম যেনি তেনি ঘূৰি ফুৰিব আৰু যিকেইটা বস্তু আছে ভিতৰত যি কিপদ আছে সেই কিপদো চুৰাই লৈ যাব গম পাব বজাৰৰ পৰা আহিলে নে এতিয়া আকৌ বোলে ৰাতি হ'ব কৈছিলে বজাৰ চজাৰ একেবাৰে বেয়া কেইটকামান লাভ হ'ল বাকীখিনি বস্তু এনেই থৈ আহিলোঁ মানুহে নিকিনে ডেইলি কাষ্টমাৰবোৰহে বাকীবোৰকে বাকীবোৰ পৰাই কিনি থাকে আমি এদিন দুদিনকৈ যোৱাবোৰ পৰা নিকিনে নহয় যিকেইটকা আছিলে সেই বৰা চাউল লৈ আনিলোঁ লোৱা টোপোলাটোত বৰা চাউল আছে আৰু ঈশ্বৰ এতিয়া এনেও বৰা চাউল আনিলেই নে বিহুলৈ এতিয়াও 10 দিন আছে বৰা চাউল আনি মেলি এতিয়া পইচাকেইটা একদম হেৰি কৰিছে পইচাকেইটা কেইদিনমানৰ পিছত অনা সেইটো নহয় কি যে মানে আৰু দেই এতিয়া এনেও হেৰি কি বুলি কয় পিঠা নবনাওঁ থাকোঁতে লৈ আনিলোঁ পিছত আকৌ সেই পইচা পাতি নহ'লে পিঠা পনা খাবলৈ বিহুটো একোৱেই নহ'ব মনটোকে বেয়া লাগিব সেইকাৰণে থাকোঁতে লৈ আনিলোঁ আকৌ কাইলৈ হাজিৰা এটা পাইছোঁ সেইটো কৰিবলৈ যাওঁতে তিল গুড় নাৰিকল যি যি পাওঁ চব লৈ আনিম আৰু তেল সেইবোৰ লৈ আনিম বনাবি পিঠা এবাৰ যোৱাবাৰ একেবাৰে কমকৈ বনোৱা হ'ল এবাৰ অলপমান সৰহকৈ আনিছোঁ বৰা চাউল এবাৰ সৰহকৈ বনাবি তাকেহে পাই তিল গুড়ে কিবা কিবি বনাব লাগিব ধুনীয়া ধুনীয়াকৈ আকৌ তেলৰ পিঠা বনাব লাগিব বেছি নকওঁ বাৰু যিকেইটা বনাওঁ ধুনীয়াকৈ সৰহকৈ বনাব লাগিব হ'ব হ'ব এই টোপোলাটো থৈ লাগে যা তাৰপিছত হেৰি কৰিবি অ' এইকেইদিনা গৰুকেইজনী গাখীৰ খীৰাওঁতে যিমান গাখীৰ ওলায় চব থৈ থৈ যাবি টেকেলিত দৈ ভৰাব লাগিব মানুহবোৰে আমাৰ ঘৰৰ পৰা দৈ নিয়ে নহয় আমাৰ দৈখিনিও ভাল বিকিলে সেয়াৰ পৰাও পোৱা হ'ব কিবা এটা বিহুটো ভালছে খাব পাৰিম আৰু গাখীৰবোৰ নাখাবি এইকেইদিন চাহৰ লগততো ভুলতো নাখাবি হেৰি কৰিবি থৈ যাবি চব আৰু 15 দিনমান তেনেকৈ থৈ দিবি সেইটোহে কৰিব লাগিব দিয়ক বন্ধুসকল দেখিছেনে বাৰু আমাৰ মানুহতে আৰু বৰা চাউল লৈ আনিলে বিহুলৈ বুলি আপোনালোকে পিনে বিহু যা যোগা কৰিছে যা কৰিছে নে জানো পাই আমাৰ বা কৰিবলৈ হোৱা নাই তথাপি বোলে পইচাকেইটা বোলে থাকোঁতে বোলে বৰা চাউল লৈ যাওঁ বোলে সেই বুলিহে আনিলে বাকী আজি খণ্ডটি কেনেকুৱা পালে জানো পাই হয় অ' পইচাকেইটা থাকোঁতে বোলো লৈ যাওঁ বাকী খণ্ডটি যদি ভাল পালে সেই যি যিবোৰ লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব লাগে কৰি দিবচোন বাৰু এইকেইদিন মানে আমাৰ ভিউজবোৰ একেবাৰে কমি আছে আৰু কিবা ভিডিঅ'বোৰ বেয়া হৈছে নে কিয়ে হৈছে ধৰিব পৰা নাই নহয় কমেণ্ট কৰি জনাবচোন আজি খণ্ডটি ভাল পালে আৰু ছাবস্ক্ৰাইব এটা কৰি দিব আৰু যাওঁ দেই আকৌ কাইলৈ লগ পাম